হ্যালো গাইজ, ওয়েলকাম টু ক্রিয়েটিভ মাইন্ড। আমি ইতিমধ্যে গম পাইছো যে এল পি ইউ পি সেকশনত যদি শিক্ষক হব বিচাৰে কোনোবাই, তেতিয়াহলে ডি এল এড নামৰ এটা ডিগ্ৰী যথেষ্ট প্ৰয়োজন। তো টেট দিবলৈ হ'লে এল পি ইউ পি সেকশনত আমাক ডি এল এড লাগে। তো আজি যিসকলে শিক্ষক হ'ব বিচাৰিছে এল পি ইউ পি সেকশনত, সকলোলৈ সুখবৰ আহি গৈছে। ডি এল এডৰ নটিফিকেশ্যন আহি গৈছে, ডি এল এড 2021 টু 2023 নটিফিকেশ্যন আহি গৈছে। তো আমি আগতে দেখিছিলোঁ ডি এল এড ডিগ্ৰীটো এল ও ডি এল সেকশনত বহুতে কৰা দেখা পাইছিলোঁ। তো আজি বৰ্তমান সময়ত হয়তো সেইটো সম্ভৱ হৈ নুঠিব। তো ৰেগুলাৰ মুঠতে ডি এল এড কৰিব পাৰিব আপোনালোকে। নটিফিকেশ্যন আহি গৈছে, চাওক নটিফিকেশ্যন কেনেকুৱা কেনেকুৱা নিয়ম ফলৱৰ্তী হ'ব ভৱিষ্যতে, সকলোখিনি এই নটিফিকেশ্যনটোত আছে। তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু নটিফিকেশ্যনটো আমি আলোচনা কৰোঁ। ইয়াত দিছে টু ইয়াৰ ডিপ্ল'মা ইন এলিমেণ্টাৰী এডুকেশ্যন ডি এল এড কোৰ্চ 2021-23। সকলোবিলাক মই পঢ়ি নিদিওঁ, এইবিলাক পঢ়ি থাকিলে সময় বেছি যাব। তো মেইন টপিকলৈ আমি যাওঁ। ইয়াত কোৱালিফিকেশ্যনৰ কথা আহিছে। প্ৰথমতে কোৱালিফিকেশ্যন কি লাগিব, দ্য এপ্লিকেণ্টছ মাষ্ট হেভ পাছ হায়াৰ ছেকেণ্ডাৰী এডুকেশ্যন, হায়াৰ ছেকেণ্ডাৰী অৰ ইটছ ইকুইভেলেণ্ট এক্সামিনেশ্যন ফ্ৰম ৰিকগনাইজ বোৰ্ডছ, এইবিলাক কিবা কিবি দিছে মানে পঢ়ি নিদিওঁ গোটেইখিনি। 50% মাৰ্ক লাগিব হায়াৰ ছেকেণ্ডাৰীত, থুলমূলকৈ কৈ দিছোঁ। যদি এছ টি, এছ চি, এছ টি, হিলছ এইবিলাক থাকে কেটেগৰী হয় আপোনালোকে, তেতিয়া 5% ৰিফ্লেকশ্যন থাকিব। এজ থাকিব, এজ হ'ব লাগিব 18 ইয়াৰ্ছ এণ্ড নট মোৰ দেন 34 ইয়াৰ্ছ। 34 ইয়াৰ্ছতকৈ বেছি হ'ব নালাগিব, 80তকৈ ডাউন হ'ব নালাগিব। এছ টি, এছ চি সেইবিলাকৰ কাৰণে সেইটো 2 ইয়াৰ্ছ ৰিফ্লেকশ্যন থাকিব, সেইটো বেলেগ কথা। ৰিজাৰ্ভেশ্যন এইটো থাকিব, এইবিলাক আপোনালোকে নিজে চাই পাব। পেজটো মই ডেছক্ৰিপশ্যনত দি থ'ম। তো সকলোবিলাক মই পঢ়ি নাথাকোঁ, ইয়াত মেইন মেইন টপিকখিনি পঢ়ি দিম। ইয়াত হাউ টু এপ্লাই, কেনেকৈ এপ্লাই কৰিব। কেণ্ডিডেটছ কেন এপ্লাই অনলি অনলাইন বাই লগ ইন টু https://scertassam.co.in। এইটোত যাব, যাই আপোনালোকে এপ্লাই কৰিব পাৰিব, মানে এণ্ট্ৰেঞ্চটোৰ কাৰণে এপ্লাই কৰিব পাৰিব। এণ্ট্ৰেঞ্চ দিব লাগিব, তাৰপিছতে তো আমি পিছলৈ গৈ থাকোঁ, এতিয়াতে ক'ব পৰা হোৱা নাই। তাৰপিছত চাওক এপ্লিকেশ্যন ফিজ কিমান, ₹400 মানে এপ্লিকেশ্যন ফিজ। এইটো পেইড অনলাইন, ইণ্টাৰনেট বেংকিং, ক্ৰেডিট কাৰ্ড, ডেবিট কাৰ্ড, ৱেলেট, আপোনালোকে য'ত যেনেকৈ সুবিধা পায় আপোনালোকে পে'মেণ্টটো কৰি দিব পাৰিব। এডমিট কাৰ্ডছৰ কথা কৈছে ইয়াত। কেণ্ডিডেটছ উইল বি এবল টু ডাউনলোড হিজ হাৰ এডমিট কাৰ্ড ফ্ৰম দ্য ৱেবছাইট, এইটো ৱেবছাইটত আপোনালোকে এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব ফ্ৰম 21 জুন 2021 বাই এণ্টাৰিং হিজ হাৰ এপ্লিকেশ্যন নাম্বাৰ এণ্টাৰ কৰিব লাগিব এণ্ড ডেট অফ বাৰ্থ এপ্লাই কৰিব লাগিব, দুয়োটা। যিটো আপোনালোকে এপ্লিকেশ্যন ছাবমিশ্যন সময়ত যিটো এপ্লিকেশ্যন নাম্বাৰ দিছিল, যিটো ডেট অফ বাৰ্থ দিছিল, সেইটো ডেট অফ বাৰ্থ বহুৱাই আপোনালোকে ডাউনলোড কৰিব লাগিব এডমিট কাৰ্ড। আকৌ ইয়াত দিছে ভেনু ফৰ প্ৰি এণ্ড এণ্ট্ৰি টেষ্ট, পেটটো আপোনালোকে ভেনুটো কেনেকৈ হ'ব। দ্য ভেনু ফৰ দ্য প্ৰি এণ্ট্ৰি টেষ্ট পেট উইল বি ডায়েট অফ এ ডিষ্ট্ৰিক্ট, হাউ এভাৰ ডিপেণ্ডিং আপন দ্য নাম্বাৰ অফ কেণ্ডিডেটছ এণ্ড দ্য কেণ্ডিডেটছ, দ্য প্ৰি এণ্ট্ৰি টেষ্ট পেট মে বি হেল্ড ইন নিয়াৰ বাই টেট না টি ই আই স্কুল college etc. The venue for the pre-entry test paid will be indicated in the admit card of the candidate. Candidate admit card ot ullekh thakibo kuntu venue thak hobo examination paid kuntu venue onusthito kora hobo. Tar bisot date of pre-entry test, date to ketia hobo 27 June 2021 ot date hobo, etu date etu covid mane 19 pandemic situation or samoy jenekua dhoronor sopot niyom bilak bandhi di ase, sei tenekua onujayi apnake sei bilak niyom obolomban kori jabo lagibo entrance dibo, tenekua niyom ভিত্তিত, তেনেকুৱা বাধ্যকতা অৱলম্বন কৰি আপোনালোকে পেট দিব লাগিব। ডেট অফ অপেনিং অফ অনলাইন ছাবমিশ্যন অফ এপ্লিকেশ্যন 10 May 2021, এইটো অনলাইন ছাবমিশ্যন খোলা দিব 10 মেৰ পৰা। ডেট অফ ক্লজিং অফ অনলাইন এপ্লিকেশ্যন অফ এপ্লিকেশ্যন 27 May 2021 বন্ধ হৈ যাব অনলাইন এপ্লিকেশ্যন, তাৰপিছত আৰু কৰিব নোৱাৰিব আপোনালোকে অনলাইন। তাৰপিছত ইনকমপ্লিট ইম্প্ৰপাৰ এপ্লিকেশ্যন উইল বি ৰিজেক্ট হৈ যাব, যিবিলাক অসম্পূৰ্ণ ধৰণে কৰিছে এপ্লিকেশ্যন আপোনালোকে সেইবিলাক ৰিজেক্ট হৈ যাব। আপোনালোকে ভালদৰে চাই চিতি কৰিব এপ্লিকেশ্যন কৰোঁতে। তাৰপিছত দিছে ফৰ ডিটেইলছ এবাউট এডমিশ্যন নটিচ, চিলেবাছ, কুৱেশ্যন পেটাৰ্ণ, মাৰ্কিং ছিষ্টেম এক্সেট্ৰা, এলং উইথ প্ৰস্পেক্টাছ এণ্ড লিষ্ট অফ টিচাৰ এডুকেশ্যন ইনষ্টিটিউট টি ই আই, প্লিজ ভিজিট আৱাৰ অফিচিয়েল ৱেবছাইট https://scertassam.co.in, ডাইৰেক্টৰ এছ চি আৰ টি আছাম, কাহিলিপা, গুৱাহাটী 19। তো আপোনালোকে যিসকলে ডি এল এড কৰিব বিচাৰিছে ৰেগুলাৰ মোডত, এনেকৈ আগবাঢ়ক। এনেকৈ আপোনালোকে 10 মে'ৰ পৰা আৰম্ভ হ'ব অনলাইন এপ্লিকেশ্যন, 27 মে' পৰ্যন্ত বাহাল থাকিব এপ্লিকেশ্যনৰ সময়সীমা।
আপোনালোকে পেট দিয়ক, যিটো এটা লাভ কৰক, ডিএবেড ডিগ্ৰীটো অৰ্জন কৰি আপোনালোকে এল পি ইউ পি ছেকশ্যনত টেট দিব পাৰিব আৰু আপোনালোকে টিচাৰ হোৱাৰ মনোবাঞ্ছা পূৰণ কৰিব পাৰিব। পিডিটোৰ সবাবে সদতিকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। জয় অসম।